ফলে নগাঁৱৰ হয়বৰগ নিচামুক্তি কেন্দ্ৰত এজন যুৱকৰ মৃত্যু কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় হিমলুগুৰিৰ ৰাইজে হয়বৰগ আৰক্ষী চকী ঘেৰাও কৰি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে মুবাৰক হুছেইন নামৰ যুৱকজনক পৰিকল্পিতভাৱে হত্যাৰ অভিযোগ কৰি পৰিয়ালৰ লগতে স্থানীয় ৰাইজে আৰক্ষী চকী ঘেৰাও কৰি প্ৰতিবাদ সাব্যস্ত কৰে উল্লেখযোগ্য যে বুধবাৰে পুৱা নগাঁৱৰ ফ্ৰেন্স নিচামুক্তি কেন্দ্ৰত মৃত্যু হৈছিল যুৱকজনৰ নিচামুক্তি কেন্দ্ৰত এগৰাকী যুৱকৰ মৃত্যু আৰু এই মৃত্যু কেন্দ্ৰ কৰি সৃষ্টি হ'ল এক উত্তপ্ত পৰিস্থিতিৰ হিমলুগুৰিৰ ৰাইজে হয়বৰগ আৰক্ষী চকী ঘেৰাও কৰি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে মুবাৰক হুছেইন নামৰ যুৱকজনক পৰিকল্পিতভাৱে হত্যাৰ অভিযোগ কৰি এনেদৰে পৰিয়ালৰ লগতে স্থানীয় ৰাইজে আৰক্ষী চকী ঘেৰাও কৰি সাব্যস্ত কৰে প্ৰতিবাদ উল্লেখ যে বুধবাৰে পুৱা নগাঁৱৰ ফ্ৰেন্স নিচামুক্তি কেন্দ্ৰত মৃত্যু হৈছিল যুৱকজনৰ I'm not going to be able to do it.